নমস্কার আপোনালোকক পুনৰ স্বাগতম জনাইছো এডভান্স আসাম ইউটিউব চেনেলত আজি আপোনালোকৰ বাবে পুনৰ লৈছো পাঁচটা আছুই ধৰণৰ প্ৰশ্ন আৰু উত্তৰ গটিকে ভিডিঅটো নিশ্চয় হেখালোকে চাই থাকিব যোৱা বাৰৰ প্ৰশ্ন আছিল আটাইতকৈ হৰু চৰাইবিধৰ নাম কি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে হামিং বাৰ্ড অংশ গ্ৰহণ কৰাৰ বাবে ধন্যবাদ এতিয়া হকচোন আজিৰ খণ্ডটো আৰম্ভ কৰোঁ এক নম্বৰ প্ৰশ্নটো হৈছে কোনখন দেশত শিশু জন্ম হোৱাৰ লগে লগে তাৰ বয়স এবছৰ বুলি ধৰা হয় আপোনাক দহ ছেকেণ্ড সময় দিছোঁ ভাবি চাওকচোন ইয়াৰ উত্তৰটো হৈছে কোৰিয়া দেশত শিশু জন্ম হোৱাৰ লগে লগে তাৰ বয়স এবছৰ বুলি ধৰা হয় দুই নম্বৰ প্ৰশ্নটো হৈছে আমি মেছেজত দিয়া লল এল অ' এলৰ ফুল মিনিং কি আপুনি জানেনে জানে যদি এতিয়াই কমেণ্ট কৰি জনাওক ইয়াৰ উত্তৰটো হৈছে ইয়াৰ কেইবাটাও মিনিং আছে তাৰে ভিতৰত লাভ আউট লাউড লটছ অফ লাভ লছ অফ লাইফ আৰু লেকিং অফ লাইফ তিনি নম্বৰ প্ৰশ্নটো হৈছে ভাৰতৰ কোনজন ব্যক্তিয়ে তেওঁৰ মাক দেউতাকৰ ওপৰত মোকদ্দমা কৰিছিল তেওঁৰ অনুমতি অবিহনে তেওঁক জন্ম দিয়াৰ বাবে আপুনি জানেনে আচৰিত নহয়নে বাৰু সেই ব্যক্তিজন হৈছে মুম্বাইৰ ৰাফেল সামুয়েল চাৰি নম্বৰ প্ৰশ্নটো হৈছে কোনজন ব্যক্তিৰ এশ বছৰ বয়স হ'লেও তেওঁ পঁচিছতম জন্মবাৰ্ষিকা পালন কৰে আপুনি জানেনে আৰু প্ৰশ্নটোৰ কেইটা ভাল লাগিলে নিশ্চয় লাইক আৰু শ্বেয়াৰ কৰিব আজিকালি আপোনালোকে লাইক আৰু শ্বেয়াৰ কম কৰে কিন্তু ইয়াৰ উত্তৰটো হৈছে যাৰ জন্ম 29 ফেব্ৰুৱাৰীত হয় কাৰণ লিভ ইয়াৰ চাৰি বছৰ মূৰতহে আহে পাঁচ নম্বৰ তথা অন্তিম প্ৰশ্নটো হৈছে নিজৰ ভাল লগা গানটো কেতিয়াও এলাৰ্ম হিচাপে কিয় ব্যৱহাৰ কৰিব নালাগে আপুনি জানেনে আৰু আপুনি যদি নতুন তেন্তে এনেধৰণৰ প্ৰশ্নোত্তৰ পাই থাকিবৰ বাবে এই চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব ইয়াৰ উত্তৰটো হৈছে ডিউ টু ফেন মেনেন সেই গানটো আপোনাৰ সকলোতকৈ বেয়া লগা হৈ পৰিব কাৰণ সেই গানটোৱে আপোনাৰ টোপনিত ব্যাঘাত জন্মাইছিল আপোনালোকৰ বাবে এইটো প্ৰশ্ন মানুহৰ শৰীৰৰ কোনটো অংগ জন্মৰ পাছত আহে আৰু মৃত্যুৰ আগে আগে গুচি যায় উত্তৰটো কমেণ্ট কৰি জনাব ইয়াৰ শুদ্ধ উত্তৰটো পৰৱৰ্তী খণ্ডত ঘোষণা কৰা হ'ব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ